পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আমেৰিকাত হিংসাত্মক ঘটনাৰ ভয়ংকৰ ৰূপ দেখিবলৈ পোৱা গৈছে। ট্ৰাম্প বাহিনীৰ আক্ৰমণত আহত হোৱা এগৰাকী আৰক্ষী বিষয়াৰ ইতিমধ্যে মৃত্যু হৈছে আমেৰিকাত। যি হিংসাত্মক ঘটনা আছিল সেই ঘটনাৰ এতিয়া নতুন নতুন দিশ উন্মোচিত হৈছে। এফালে ডনাল্ড ট্ৰাম্প বাহিনীৰ যি তেওঁৰ যি সমৰ্থকসকল আছিল আৰু সেই সমৰ্থকসকলে পুনৰবাৰ তেওঁক ৰাষ্ট্ৰপতি হিচাপে বিচাৰিছে আৰু আনফালে দেখিবলৈ পোৱা গৈছে হিংসাত্মক ঘটনা। তাৰ মাজতে এই দুখ খবৰটো হৈছে যে এগৰাকী আৰক্ষী বিষয়াই নিজৰ প্ৰাণ হেৰুৱাবলগীয়া হৈছে। আমেৰিকাত হিংসাৰ এক ভয়ংকৰ ৰূপ দেখিবলৈ পোৱা গৈছে। ট্ৰাম্পৰ সমৰ্থকৰ আক্ৰমণত আহত হৈছে এগৰাকী আৰক্ষী বিষয়া আৰু সেই আৰক্ষী বিষয়াগৰাকীৰ ইতিমধ্যে মৃত্যু হৈছে। ডনাল্ড ট্ৰাম্পৰ সমৰ্থকে ৱাশ্বিংটনৰ কেপিটেল হিলত এই তাণ্ডৱ চলাইছিল আৰু তাতেই আক্ৰমণ কৰা হৈছিল সেই আৰক্ষী বিষয়াগৰাকীক। সেই আক্ৰমণত আহত হোৱা আৰক্ষী বিষয়া ব্ৰায়ান চিকনিকৰ ইতিমধ্যে মৃত্যু হৈছে। পুনৰবাৰ জনাইছো, ব্ৰায়ান চিকনিক নামৰ সেই আৰক্ষী বিষয়াগৰাকীয়ে নিজৰ প্ৰাণ হেৰুৱাবলগীয়া হৈছে আৰু ৱাশ্বিংটনৰ কেপিটেল হিলত যি তাণ্ডৱ চলাইছিল ট্ৰাম্পৰ সমৰ্থকে, সেই সমৰ্থকক বাধা দিবলৈ গৈছিল সেই আৰক্ষী বিষয়াগৰাকী আৰু তেনে সময়তে আৰক্ষী বিষয়াগৰাকীক আক্ৰমণ কৰিছিল ট্ৰাম্পৰ সমৰ্থকসকলে আৰু এই পৰ্যন্ত 5জনকৈ লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে। আৰু এয়া আছিল আমেৰিকাৰ হিংসাত্মক ঘটনাৰ কিছু দৃশ্য। এইদৰে আক্ৰমণ কৰা হৈছিল, তেওঁলোকক নিয়ন্ত্ৰণ কৰিব পৰা নাছিল। এফালে জো বাইডেনৰ বাহিনী আৰু আনফালে হৈছে ট্ৰাম্প বাহিনী আৰু তেওঁলোকৰ মাজত এই হিংসাত্মক ঘটনা, মাৰপিটৰ ঘটনা সংঘটিত হৈছিল আৰু তাৰ পৰৱৰ্তী সময়ত এগৰাকী মহিলায়ো প্ৰাণ হেৰুৱাবলগীয়া হৈছিল। এই ঘটনাত বহুকেইগৰাকী ব্যক্তি আহত হোৱাৰ লগতে 5জনকৈ লোকে প্ৰাণ হেৰুৱাইছে এই পৰ্যন্ত। আটাইতকৈ ডাঙৰ কথাটো হৈছে এগৰাকী কৰ্তব্যৰত আৰক্ষীক আক্ৰমণ কৰিলে ট্ৰাম্প বাহিনীয়ে আৰু তাৰ লগে লগেই এদিন পাছতেই সেই আৰক্ষীগৰাকীৰ মৃত্যু হৈছে। আৰক্ষী বিষয়াজনে ট্ৰাম্পৰ সমৰ্থকক বাধা দিয়াৰ সময়তে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল। 2008 চনত মাৰ্কিন কেপিটেল আৰক্ষী বিভাগত তেওঁ যোগদান কৰিছিল। ইতিমধ্যে তেওঁৰ মৃত্যুৰ তদন্ত আৰম্ভ কৰা হৈছে। এতিয়ালৈকে কেপিটেল হিলত চলোৱা হিংসাত্মক আক্ৰমণত মৃত্যু হোৱা লোকৰ সংখ্যা 5জনলৈ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। ট্ৰাম্পৰ সমৰ্থকে ডনাল্ড ট্ৰাম্পক পুনৰ ৰাষ্ট্ৰপতি হিচাপে বিচাৰিছিল আৰু সেইবাবে তেওঁলোকে এইদৰে প্ৰতিবাদ কৰিছিল। বহু লোক আহত হৈছে সেই মাৰপিটৰ ঘটনাত আৰু সেই হিংসাত্মক ঘটনাৰ ভয়ংকৰ ৰূপ হৈছে যে 5জনকৈ লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে। এগৰাকী কৰ্তব্যৰত আৰক্ষী বিষয়া, সেই আৰক্ষী বিষয়াগৰাকীয়ে তেওঁলোকক বাধা দিবলৈ গৈছিল, তেনে সময়তে তেওঁৰ ওপৰত সেই আক্ৰমণ কৰিছিল ট্ৰাম্প বাহিনীয়ে আৰু তাৰ পাছতেই আৰক্ষী বিষয়াগৰাকীৰ মৃত্যু হৈছে। আৰু এগৰাকী হৈছে আৰক্ষী বিষয়া আৰু সেই আৰক্ষী বিষয়াগৰাকীৰ ইতিমধ্যে মৃত্যু হয়। আৰু আমেৰিকাত এই হিংসাত্মক ঘটনাৰ পাছতেই সেই ভয়ংকৰ ৰূপ দেখিবলৈ পোৱা গৈছে। এতিয়াও উত্তপ্ত হৈ আছে, নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰা হৈছে আৰু জো বাইডেনে এই সন্দৰ্ভত মন্তব্য কৰিছে যে এয়া প্ৰতিবাদ নাছিল, এয়া পৰিকল্পিতভাৱে ডনাল্ড ট্ৰাম্প বাহিনীয়ে এক ষড়যন্ত্ৰ ৰচিছিল আৰু তাৰ পাছতে আক্ৰমণ কৰিছিল এইসকল লোকক। আৰু আনফালে ডনাল্ড ট্ৰাম্পে মন্তব্য আগবঢ়াইছিল যে সকলোৱে যাতে শান্তিপূৰ্ণভাৱে থাকে, সকলোৱে ঘৰলৈ উভতি যায়। কিন্তু আটাইতকৈ ডাঙৰ কথাটো হৈছে তেওঁলোকৰ এই হিংসাত্মক কাৰ্যকলাপত 5জনকৈ লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে। এগৰাকী কৰ্তব্যৰত আৰক্ষী বিষয়া, তেওঁ ট্ৰাম্পৰ সমৰ্থকক বাধা দিবলৈ গৈছিল আৰু তাৰ মাজতে তেওঁক অতি বেয়াকৈ আক্ৰমণ কৰা হৈছিল, তেওঁ আঘাতপ্ৰাপ্ত হৈছিল, তেওঁক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল যদিও পৰৱৰ্তী সময়ত সেই আৰক্ষী বিষয়াগৰাকীৰ মৃত্যু হয়। Thank you.
you.